নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কাকচালৈ তোমালোকক স্বাগতম জনাইছোঁ মই তোমালোকৰ পৰিণীতা মেম আজি মই তোমালোকক তোমালোকৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ অন্তৰ্গত পোন্ধৰ নম্বৰ পাতটি দিল্লীৰ চুলতানী যুগ এই পাটিৰ দ্বিতীয় অংশটোৰ বিষয়ে আলোচনা কৰিম এতিয়া চাওঁ আহাচোন আজি আমি কি কি শিকিম আজি আমি শিকিম দিল্লীৰ চুলতানী ৰাজবংশ আৰু সেই যে আমি যে পাইছিলো আগৰ ক্লাছত যে পাঁচটা ৰাজবংশই কি কৰিছিল শাসন কৰিছিল সেই ৰাজবংশসমূহৰ বিষয়ে শিকিম লগতে সেই ৰাজবংশসমূহৰ শাসন পদ্ধতি আৰু ৰজাসমূহৰ বিষয়েও জানিম অৰ্থাৎ সেই পাঁচটা ৰাজবংশৰ ৰাজবংশবিলাকৰ ৰজা কোন কোন আছিল কোন ৰজাই কিমান বছৰ কাল শাসন কৰিছিল এই সকলোবোৰ কথা আজি আমি শিকিম এতিয়া চাও আহা এতিয়া চোৱা দিল্লী তুৰ্কী আফগান চুলতানসকল অৰ্থাৎ তুৰ্কী আফগান চুলতানসকলৰ ৰাজবংশসমূহ আছে সেই ৰাজবংশসমূহৰ প্ৰথমটো বংশ কি দাহবংশ এয়া দেখিছা দাহ বংশ দাহ বংশটো কিমান চনৰ পৰা কিমান চনলৈ ৰাজত্ব কৰিছিল বাৰশ ছয়ৰ পৰা বাৰশ নব্বৈলৈকে ঠিক আছে বাৰশ ছয় খ্ৰীষ্টাব্দৰ পৰা বাৰশ নব্বৈ খ্ৰীষ্টাব্দলৈকে কোনে শাসন কৰিছিল দাহ বংশই কৰিছিল এয়া চোৱা কুতুব্দিন আইবাহ কুতুবুদ্দিন আইবাক আছিল দাহবংশৰ প্ৰথমজন ৰজা ঠিক আছে আমি আমি আগতে পাইছো যে তুৰ্কী আফগানসকলৰ ভেটি গুণে স্থাপন কৰিছিল কুতুব্দিন আইবাকে কৰিছিল হয়নে নাই সেইকাৰণে তেওঁ আছে প্ৰথমতে তেওঁ কেতিয়াৰ পৰা কেতিয়ালৈকে কৰিছিল চোৱা বাৰশ ছয়ৰ পৰা বাৰশ দহ বছৰ দহলৈকে বাৰশ ছয়ৰ পৰা বাৰশ দহ খ্ৰীষ্টাব্দলৈকে কি কৰিছিল কুতুবুদ্দিন আইবাকে শাসন কৰিছিল তাৰপিছত চোৱা ইলটো এওঁ কি কৰিছিল বাৰশ দশৰ পৰা বাৰশ ছয়ত্ৰিশ খ্ৰীষ্টাব্দলৈকে এই চনবোৰ মনত ৰাখিবা কেতিয়াবা কি কি সুধিব পাৰে যে কুতুবুদ্দিন আইবাকে কেতিয়াৰ পৰা কেতিয়ালৈকে শাসন কৰিছিল সেইকাৰণে তোমালোকে চনবোৰ মনত ৰাখিবা দেই তাৰপিছতে চোৱা চুলতানা ৰিজিয়া এওঁ কি কৰিছিল বাৰশ ছয়ত্ৰিশৰ পৰা বাৰশ চল্লিশ খ্ৰীষ্টাব্দলৈকে শাসন কৰিছিল তাৰপিছত চোৱা গিয়াচুদ্দিন বলবন এওঁ কি কৰিছিল বাৰশ ছয় খ্ৰীষ্টাব্দৰ পৰা বাৰশ সপ্তাহিক খ্ৰীষ্টাব্দলৈকে কি কৰিছিল শাসন কৰিছিল অৰ্থাৎ দাস বংশৰ শেষৰজন চুলতান কোন আছিল গিয়াছুদ্দিন গিয়াছন বলবন প্ৰথম আছিল কোন কুতুবুদ্দিন আইবা তাৰপিছত কোন ইলতুতমিছ তাৰপিছত ৰেজিয়া চুলতানা আৰু তাৰপিছত কোন গিয়াচদ্দিন বলবন এতিয়া চাও অহা পিছৰটো বংশ কিলিজী বংশ খিলিজী বংশই কেতিয়াৰ পৰা কেতিয়ালৈ শেষ কৰিছিল বাৰশ নব্বৈৰ পৰা তেৰশ বিশলৈকে প্ৰথম হৈছিল জালালুদ্দিন খিলিজী বাৰশ নব্বৈৰ পৰা বাৰশ ছিয়ান্নব্বৈ খ্ৰীষ্টাব্দলৈকে আৰু দ্বিতীয়তে হৈছে আলাউদ্দিন খিলিজী এওঁ কেতিয়াৰ পৰা কেতিয়ালৈ কৰিছিল বাৰশ ছিয়ান্নব্বৈৰ পৰা তেৰশ ষোল্ল খ্ৰীষ্টাব্দলৈকে তাৰপিছতে চোৱা তগলক বংশ তেৰশ বিশৰ পৰা চৈধ্যশ চৈধ্য খ্ৰীষ্টাব্দলৈকে প্ৰথমজন ৰজা কোন আছিল গিয়াছুদ্দিন তগলক তেৰশ বিছৰ পৰা তেৰশ চৌব্বিছলৈকে তাৰপিছত আহিল মহম্মদ বিন টগলক তেৰশ চৌব্বিছৰ পৰা তেৰশ একাৱন্ন খ্ৰীষ্টাব্দলৈকে তাৰপিছত আহিল ফিৰোজ্বাহগলক তেৰশ একাৱন্ন পৰা তেৰশ অপ্টাহী খ্ৰীষ্টাব্দলৈকে ঠিক আছে ইয়াৰ পিছতে চোৱা আমি তিনিটা পালোঁ চাৰি নম্বৰটো চোৱা চয়দ বংশ আৰু পাঁচ নম্বৰটো হ'ল নদী বংশ চয়ত বংশৰ ৰজাজন হ'ল খিজিৰ খান চৈধ্যশ চৈধ্যৰ পৰা চৈধ্যশ একৈছলৈকে আৰু লদী বংশ লদী বংশৰ প্ৰথমজন ৰজা হ'ল বাহালুল লদি চৈধ্যশ একৱান্নৰ পৰা চৈধ্যশ ঊনব্বৈ খ্ৰীষ্টাব্দ আৰু ইব্ৰাহিম লদি পোন্ধৰশ সোতৰৰ পৰা পোন্ধৰশ ছাব্বিছ খ্ৰীষ্টাব্দলৈকে মনত থাকিব বংশকেইটা কি কি পালোঁ আমি প্ৰথমটো পালোঁ দাহ বংশ তাৰপিছত পালোঁ খিলিজী বংশ তাৰপিছত পালোঁ তগোলক বংশ তাৰপিছত ছয়ত বংশ আৰু শেষৰটো ৰাজবংশ কি আছিল নদী বংশ ঠিক আছে এতিয়া চাওঁ আহা প্ৰথমটো ৰাজবংশৰ বিষয়ে অৰ্থাৎ দাহ বংশ এওঁলোকে কেতিয়াৰ পৰা কেতিয়ালৈ শাসন কৰিছিল বাৰশ ছয়ৰ পৰা বাৰশ নব্বৈলৈকে বাৰশ ছয় খ্ৰীষ্টাব্দৰ পৰা বাৰশ নব্বৈ খ্ৰীষ্টাব্দলৈকে কি কৰিছিল দাহ বংশৰ ৰজাসকলে শাসন কৰিছিল তুৰ্কীৰ এজন মুছলমান আৰু প্ৰাক্তন দাস কুটুবুদ্দিন আইবাকে প্ৰতিষ্ঠা কৰিছিল অৰ্থাৎ কুতুবুদ্দিন আইবাকে কি কৰিছিল দাহ বংশ প্ৰতিষ্ঠা কৰিছিল কুতুবুদ্দিন জীৱনত দাস আছিল বাবেই তেওঁ দাহ বংশ নামেৰে নামাকৰণ কৰা হৈছে অৰ্থাৎ কুতুবুদ্দিন আইবাক প্ৰথমতে কি আছিল এজন দাস আছিল আৰু সেইকাৰণেই তেওঁৰ বংশটোক কি বংশ নামেৰে নামাকৰণ কৰা হৈছে দাহ বংশ নামেৰে নামাকৰণ কৰা হৈছে সেনাপতি মহম্মদ ইবন বখ্তীয়াৰ খিলিজিৰ সৈতে আৰু বাংলাদেশলৈ চুলতান ৰাজ্যক সম্প্ৰসাৰণ কৰে ইবন বি বখিয়াৰ খিলিজী তেওঁৰ কোন আছিল সেনাপতি আছিল আৰু সেনাপতিৰ লগত কি কৰিছিল তেওঁ বিহাৰ উত্তৰ প্ৰদেশ আৰু বাং বাংলাদেশলৈকে তেওঁ কি কৰে নিজৰ ৰাজ্যখন সম্প্ৰসাৰণ কৰিছিল মহম্মদ ইবন বখতিয়াৰ খিলিজি তেওঁৰ সেনাপতি আছিল আৰু সেনাপতিৰ লগত লগ লাগি তেওঁ কি কৰিছিল তেওঁ ৰাজ্যখন বিহাৰ বাংলাদেশলৈকে তেওঁ ৰাজ্য়খন সম্প্ৰসাৰিত কৰিছিল উত্তৰ প্ৰদেশ বিহাৰ বাংলাদেশ আদিলৈকে কি কৰিছিল তেওঁ ৰাজ্য সম্প্ৰসাৰণ ঘটাইছিল তাৰপিছতে চোৱা ইলটো এওঁ কি আছিল এই বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা কুটুবমীনাৰ নিৰ্মাণত যথেষ্ট অৰিহনা আগবঢ়াইছিল প্ৰথম ৰজাজন আমি কুটুবুদ্দিন আইবাসৰ কথা পঢ়িলো হয়নে নাই তাৰ পিছত কি পালো ইলতিচ এওঁ কি আছিল এই বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা আৰু কুতুবীনাৰ নিৰ্মাণৰ ক্ষেত্ৰত এওঁ কি কৰিছিল সহায় কৰিছিল তাৰ পিছত চোৱা ৰেজিয়া চুলতানা ইলুসমিচৰ কন্যা দিল্লীৰ সিংহাসনত বহি থকা প্ৰথম আৰু একমাত্ৰ সম্ৰাজ্ঞী অৰ্থাৎ ৰেজিয়া চুলতানা হল দিল্লীৰ শাসনত বহা একমাত্ৰ সম্ৰাজ্ঞী প্ৰথম আৰু একমাত্ৰ অৰ্থাৎ মহিলা কোনোবাই যদি দিল্লীত শাসন কৰিছিল সেয়া হল ৰেজিয়া চুলতানা আৰু এওঁ কোন আছিল ইলটুত মিছৰ কন্যা আছিল তাৰপিছত শেষৰজন ৰজা কোন গিয়াচদ্দিন বলবন এই বংশৰ শেষৰ ৰজা আৰু মাৰ্ক পল' কি তেওঁৰ ৰাজত্ব কালতে ভাৰত ভ্ৰমণ কৰিছিল আৰু গিয়াচদ্দিন বলবনৰ ৰাজত্ব কালতে কি কৰিছিল ইউৰোপীয় পৰ্যটক মাৰ্ক পলয়ে ভাৰত ভ্ৰমণ কৰিছিল এতিয়া চোৱা হল বলবান গিল গিয়াচদ্দিন বলবন আৰু এয়া হল ৰেজিয়া চুলতানা ফটো দুখন দেখিছা ৰেজিয়া চুলতানা আৰু গিয়াছন বলবানৰ ফটো এয়া চোৱা জানি থওঁ আহা চুলতান কুতুব্দিন আইবাকৰ সেনাপতি চুলতান কুতুবুদ্দিন আইবাকৰ সেনাপতি মহম্মদ ইবান বখতীয়াৰ খিলিজিয়ে চীন জয় কৰাৰ পৰিকল্পনা কৰিছিল কি কৰিছিল মহম্মদ ইবন বখ্তীয়াৰ খিলিজিয়ে কি কৰিছিল চীন জয় কৰাৰ পৰিকল্পনা কৰিছিল আৰু ইয়াক সাধন কৰিবলৈ তেওঁ কামৰূপৰ মাজেৰে পদযাত্ৰা কৰি কামৰূপৰ ৰজা পিঠুৰ সৈতে যুঁজিছিল আৰু চীনত যাব লাগিলে কি কামৰূপৰ মাজেৰে যাব লাগিব আৰু কামৰূপৰ মাজেৰে যাওঁতে তেওঁ কি কৰিছিল চীনৰ ৰজা পিঠুৰ সৈতে যুদ্ধ কৰিছিল অৱশেষত বাংলাদেশলৈ পিছুৱাই যাবলৈ বাধ্য হয় আৰু সেই যুদ্ধত কি হয় পিঠুৰ লগত তেওঁ হাৰে আৰু বাংলাদেশলৈ কি কৰিব লাগে পিছুৱাই যাবলগীয়া হয় তাৰপিছতে কি হ'ল চোৱা অসমৰ ইতিহাসত তুৰ্কীসকলৰ প্ৰথম অভিযান হিচাপে এইটোৱে স্বীকৃতি লাভ কৰিছে আৰু এই যে চিন জয় কৰিবলৈ তেওঁ গৈছিল ৰজা পিঠুৰ লগত যুঁজিছিল এইটোৱেই কি প্ৰথম অভিযান হিচাপে স্বীকৃতি লাভ কৰিছে তাৰপিছতে চোৱা উত্তৰ গুৱাহাটীৰ কানাই বৰশী বোৱা শিলালিপিত এই ঘটনা লিপিবদ্ধ কৰা হৈছে আৰু উত্তৰ গুৱাহাটীলৈ অহা দৰ্শনাৰ্থীসকলে এই গুৰুত্বপূৰ্ণ শিলৰ শিলালিপিটো চাবলৈ উৎসাহিত হয় আৰু এই কথাটো ক'ত লিপিবদ্ধ আছে উত্তৰ গুৱাহাটীৰ কানাই বৰশী বোৱা শিলালিপিত আৰু তেওঁ তালৈ যিবিলাক দৰ্শনাৰ্থী আহে তেওঁলোকে এইটো চাবলৈ কি হয় উৎসাহিত হয় অৰ্থাৎ চাই ভাল পায় এতিয়া চোৱা খিলিজি বংশ গ্যাছুদ্দিন বলবনৰ মৃত্যুৰ পিছত গ্যাছদ্দিন বলবনৰ মৃত্যুৰ পিছত কি হল দিল্লীৰ সিংহাসনত কোনো উপযুক্ত উত্তৰাধিকাৰী ওলোৱা নাছিল দাহবংশৰ শেষৰজন ৰজা গিয়াছন বলবনৰ মৃত্যু হল তাৰপিছত কি হল দিল্লীত শাসন কৰিবলৈ উত্তৰাধিকাৰী নাছিল তেতিয়া কি হ'ল এক অৰাজক পৰিস্থিতিৰ সৃষ্টি হ'ল আৰু জালাউদিন ফিৰোজ্বাহ খিলিজীয়ে কি কৰিলে দিল্লীৰ ৰাজপাত দখল কৰে আৰু চুলতানী যুগৰ দ্বিতীয়টো বংশ হিচাপে খিলিজি বংশ ক্ষমতাত প্ৰতিষ্ঠিত কৰে আৰু তেতিয়াই কি কৰিলে জালাউদিন খিলিজিয়ে কি কৰিলে দিল্লীৰ ৰাজপাত দখল কৰিলে আৰু দ্বিতীয়টো ৰাজবংশ হিচাপে কি কৰিলে খিলিজী বংশ প্ৰতিষ্ঠা কৰিলে তাৰপিছতে কি হ'ল চোৱা আলাউদ্দিন খিলিজী এই বংশৰ শ্ৰেষ্ঠ চুলতান আছিল জালালুদ্দিন খিলিজিৰ পিছতে কোন আছিল আলাউদ্দিন খিলিজী আৰু আলাউদ্দিন খিলিজী কি আছিল এই বংশৰ শ্ৰেষ্ঠ চুলতান তেওঁ সেনাপতি মালুক কাফুৰৰ নেতৃত্বত উত্তৰ আৰু দক্ষিণ ভাৰতৰ বহুকেইখন ৰাজ্য জয় কৰি এখন বিশাল তুৰ্কী আফগান সাম্ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিল তেওঁ কি কৰিছিল বহুত কেইখন উত্তৰ আৰু দক্ষিণ ভাৰতৰ বহুত কেইখন ৰাজ্য জয় কৰি এখন বিশাল তুৰ্কী আফগান ৰাজ্য প্ৰতিষ্ঠা কৰিছিল অৰ্থাৎ ৰাজ পৰিসৰ তেওঁ কি কৰিছিল বঢ়াইছিল এওঁ দক্ষিণ ভাৰত জয় কৰা প্ৰথমজন চুলতান আৰু দক্ষিণ ভাৰত জয় কৰা প্ৰথমজন চুলতান কোন আলাউদ্দিন খিলিজী তাৰপিছত চোৱা এয়া চোৱা আলাউদ্দিন খিলিজিৰ ফটো আৰু জালালুদ্দিন খিলিজিৰ ফটো দুজন সম্ৰাট পালো আমি খিলিজি বংশৰ জালালুদ্দিন খিলিজী যোনে কি কৰিছিল বংশটো প্ৰতিষ্ঠা কৰিছিল আৰু সৰ্বশ্ৰেষ্ঠ ৰজাজন কোন আছিল আলাউদ্দিন খিলিজী প্ৰথমজন ৰজা আছিল দক্ষিণ ভাৰত জয় কৰা ঠিক আছে এতিয়া চাও আহা আমি তগলক বংশ আলাউদ্দিন খিলিজিৰ মৃত্যুৰ পিছত দিল্লীৰ সিংহাসনৰ বাবে সংগ্ৰাম চলিছিল পাঞ্জাৱৰ এজন শাসক গাজী মালিকে দিল্লী দখল কৰি গিয়াছন তগলক উপাধি গ্ৰহণ কৰি তগলক বংশ প্ৰতিষ্ঠা কৰে অৰ্থাৎ আলাউদ্দিন খিল খিলিজিৰ মৃত্যুৰ পিছত কি হল দিল্লী শাসন কৰ্তা নোহোৱা হল আৰু তেতিয়াই কি কৰিলে পাঞ্জাৱৰ এজন শাসক গাজী মালিক পাঞ্জাৱৰ এজন শাসক আছিল গাজী মালিকে তেওঁ কি কৰিলে দিল্লীত শাসনত প্ৰতিষ্ঠিত কৰিলে আৰু তেওঁৰ নাম ললে গিয়াছন তগলক ঠিক আছে গাজী মালিকে কি কৰিলে গিয়াছুদ্দিন তগলক নামৰ উপাধি গ্ৰহণ কৰিলে কৰি দিল্লীত কি কৰিলে তগলক বংশৰ প্ৰতিষ্ঠা কৰিলে তাৰপিছত তেওঁ কি কৰিলে পৰৱৰ্তী শাসক মহম্মদ বিন টোগক এজন প্ৰজাহিত প্ৰজাহিতহী ৰজা আছিল কিন্তু প্ৰশাসনীয় চিন্তা আৰু বাস্তৱ পৰিকল্পনাৰ অভাৱত তেওঁৰ আঁচনিসমূহ সফল হ'ব পৰা নাছিল তাৰ পিছৰ শাসক কোন আছিল মহম্মদ বিন তগলক প্ৰথম কোন আছিল গিয়াছন তগলক তাৰপিছত কোন আছিল মহম্মদ বিন তগলক তেওঁ কি আছিল প্ৰজা হিতহী ৰজা আছিল কিন্তু আঁচনিসমূহ তেওঁৰ কি হ'ল বাস্তৱ পৰিকল্পনাৰ অভাৱত আঁচনিসমূহ কি হ'ল তেওঁ বাস্তৱত মানে ভালদৰে ৰূপায়িত কৰিব পৰা নাছিল তাৰপিছত কি হল মহম্মদ বিন তগোলকৰ দিনতেই মৰক্কৰ পৰ্যটক ইবন বটোতা ভাৰত ভ্ৰমণলৈ আহিছিল আৰু বটোতাৰ লিখনিৰ পৰা সেই সময়ৰ ভাৰত সম্পৰ্কে বহুতো কথা জানিব পাৰি আৰু তাৰপিছতে কি হ'ল মৰক্ক পৰ্যটক কোন ইবন বটোতা এওঁ মহম্মদ বিন তগোলকৰ দিনতে কি হৈছিল ভাৰতলৈ আহিছিল আৰু তেওঁৰ লিখনিৰ পৰাই সেই সময়ৰ ভাৰতৰ আমি বিভিন্ন তথ্য লাভ কৰিব পাৰো তাৰপিছত কি হল চোৱা ফিৰজ্বাহ তগলক এই বংশৰ আন এজন শ্ৰেষ্ঠ ৰজা ঐতিহাসিক সমলৰ মতে দিল্লীৰ চুলতানসকলৰ ভিতৰত তেওঁ সকলোতকৈ বেছি প্ৰজা হিতকৰ কাম কৰিছিল তাৰপিছত শেষৰজন ৰজা তগলক বংশৰ কোন আছিল ফিৰোজ্বাহ তগলক আৰু ঐতিহাসিক সমলৰ পৰা আমি কি জানিব পাৰো এই যে দিল্লীত যে চুলতানসকলে ৰাজত্ব কৰিছিল যিমানবোৰ চুলতানে ৰাজত্ব কৰিছিল গোটেইবোৰ বংশৰ আটাইতকৈ প্ৰজা হিতকৰ কাম কোনে কৰিছিল এই ফিৰোজ্বাহ তগলকে কৰিছিল ঠিক আছে বুজি পাইছা নিশ্চয় এয়া চোৱা ইবন বটোতা আৰু ফিৰো তগলম এই ফটো দুখন দেখিছা এয়া হল ইবন বটোতা আৰু এয়া হল ফিৰো তগলম ইবন বটোতা কোন আছিল মৰক্কোৰ পৰ্যটক আছিল হয়নে নাই মহম্মদ বিন তগলকৰ দিনত তেওঁ ভাৰতলৈ আহিছিল আৰু ফিৰোজ্বাহ তগোলক কোন আছিল তগলক বংশই শেষৰজন ৰজা ঠিক আছে আজি আমি কি কি পঢ়িলো আজি আমি পঢ়িলো দিল্লীৰ ৰাজবংশৰ তিনিটা উল্লেখযোগ্য ৰাজবংশ দাহ বংশ খিলিজী বংশ আৰু তগোলক বংশৰ কথা আৰু তেওঁলোকৰ ৰজাবিলাকৰ কথা অৰ্থাৎ চুলতান সেই সময়ৰ ৰজাবিলাকক কি বুলি কোৱা হৈছিল চুলতান বুলি কোৱা হৈছিল সেই চুলতান বিলাকৰ কথা আজি আমি পঢ়িলো প্ৰথমজন ৰজা কোন আছিল কুতুব্দিন আইবাক দাহ বংশৰ প্ৰথমজন ৰজা কোন আছিল কুতুবুদ্দিন আইবাক হয়নে নাই আৰু আমি লা একেবাৰে শেষত আজি আমি কি পালো তগলক বংশৰ শেষৰজন ৰজা কোন আছিল ফিৰজ্বাহ তগলক ঠিক আছে বুজি পাইছা নিশ্চয় এতিয়া চাও আহা মূল্যায়নৰ ফালে প্ৰথমটো প্ৰশ্ন চোৱা দাহ বংশৰ শেষৰ ৰজাজন কোন আছিল কোন আছিল কুতুবুদ্দিন আইবাক ইলটুতমিজ আৰু গিয়াছুদ্দিন বলবন আৰু গিয়াছুদ্দিন বলবন কোন আছিল গিয়াছুদ্দিন বলবন কুতুবুদ্দিন আইবাক কি নাছিল প্ৰথম ৰজা আছিল তাৰপিছত কোন হল ইলটোতমিজ তাৰপিছত ৰেজিয়া চুলতানা তাৰ পিছত গিয়াচদ্দিন বলবন তাৰ পিছত চোৱা চুলতান কুতুবুদ্দিন আইবাকৰ সেনাপতি মহম্মদ ইবান বখিয়াৰ খিলিজিয়ে চিন জয় কৰাৰ পৰিকল্পনা কৰিছিল কৰিছিল নে চিন জয় কৰাৰ পৰিকল্পনা শুদ্ধ নে শুদ্ধ কৰিছিল শুদ্ধ অৰ্থাৎ তেওঁ কি কৰিছিল কামৰূপৰ মাজেৰে গৈছিল নহয় কামৰূপৰ এজা পৃথুৰ লগত যুদ্ধও হৈছিল হয়নে নাই অৰ্থাৎ চুলতান কুতুবুদ্দিন আইবাকৰ সেনাপতি মহম্মদ ইৱন বখ্তিয়াৰ খিলিজিয়ে চীন জয় কৰাৰ পৰিকল্পনা কৰিছিল এইটো হল শুদ্ধ ঠিক আছে তাৰপিছত প্ৰশ্ন চোৱা খিলিজী বংশৰ শ্ৰেষ্ঠ চুলতান কোন আছিল আলাউদ্দিন খিলিজি জালালুদ্দিন খিলিজি কোন আছিল আলাউদ্দিন খিলিজী অৰ্থাৎ জালালুদ্দিন খিলিজি কোন আছিল প্ৰতিষ্ঠাপক আছিল আৰু শ্ৰেষ্ঠ সম্ৰাট কোন আছিল আলাউদ্দিন খিলিজী আছিল বুজি পাইছা নিশ্চয় আজিলৈ ইমানতে সামৰিছো পৰৱৰ্তী শ্ৰেণীত পৰৱৰ্তী অংশৰ সৈতে আকৌ লগ পাম ধন্যবাদ